অসমীয়াৰ বাপতি সাহন ৰঙালী বিহুৰ শুভেচ্ছা সকলো ৰাজ্যবাসীলৈ। আৰু মোৰ লগত আজি বিহুৰ পুৱা উপস্থিত আছে ডিব্ৰুগড় সমষ্টিৰ বিধায়ক, জ্যেষ্ঠ বিধায়ক, বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰশান্ত ফুকন। বিহু বুলি ক'লে, ৰাজনীতিকসকলৰ বিহু বুলি ক'লে প্ৰশান্ত ফুকনক যদি লগ পোৱা নাযায় বিহুৰ পুৱা, তেনেহ'লে বিহু ক'ৰবাত ৰাজনীতিৰ পথাৰত আধৰুৱা আধৰুৱা লাগে। আৰু সেইবাবে ডিব্ৰুগড়ত আমি উপস্থিত আছোঁ আজি প্ৰশান্ত ফুকনৰ লগত। আজি নিউজ18ৰ জৰিয়তে মই সমগ্ৰ ডিব্ৰুগড়বাসী, অসমবাসী ৰাইজক মোৰ ফালৰ পৰা মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে আগন্তুক দিনত আমি বিশ্বৰ দৰবাৰত আমাৰ দেশখন প্ৰতিষ্ঠা কৰাৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ইচ্ছা আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ, যাতে অসম ৰাজ্যখন ভাৰতৰ ভিতৰত 5খন ৰাজ্যলৈ কৰাৰ যি ইচ্ছা, সেই ইচ্ছাৰ যাতে সোনকালে সফল হ'ব পাৰে তাৰে আশাৰে আজি আপোনালোকৰ জৰিয়তে, নিউজ18ৰ জৰিয়তে মই সকলোকে, অসমবাসী ৰাইজক মোৰ ফালৰ পৰা ৰঙালী বিহুৰ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয় ছাৰ, ছাৰ আজি 100 এবিধ খোৱাৰো পৰম্পৰা আছে, ছাৰ আজি আয়োজন হৈছে নাই? 100 এবিধ খোৱাৰ যিটো আয়োজন আছে, কিন্তু আমাৰ আজিকালি এইটো হৈ গৈছে যে আমলৰি টোপটো যদি খোৱা যায় তেতিয়াহ'লে 104 এবিধমান খোৱা হয় বুলি কয়। আমলৰি টোপ আনিছোঁ, আমলৰি টোপৰ দামো যথেষ্ট, এইবাৰ প্ৰায় 1,200 টকা কেজি হৈছে। ভাল চাই এজনে আনি দিছে, প্ৰায় 1,100 টকাকৈ লৈছে। এতিয়া আমলৰি টোপ আনিছোঁ আৰু আমলৰি টোপেৰে টোপ খালে আজি গধূলি তেতিয়া আমাৰ 100 এবিধ শাক খোৱাৰ এটা যি পৰম্পৰা, সেইটো আমাৰ পৰম্পৰাটো পূৰ্ণ হ'ব। হয় ছাৰ, এফাকে বিহু খুলিম। ও ৰূপা ও দীপা ও তাতা ৰৈ লাহে কৈ বিধায়কগৰাকীৰ আবাসত আমি উপস্থিত আছিলোঁ। নিউজ18ৰ সমূহ দৰ্শকক ৰঙালীৰ পুনৰ এবাৰ শুভেচ্ছা জনাইছোঁ।